Hello viewers, my Atlanta, Mochin and Atlanta's World, Abdul Hokoluke, Swagatam, and I say welcome and welcome back to Atlanta's World. Ki hover Hokolre, Moyo Haleaso. Our air at about tea pillar, moita breakfast when I buy so all of the whole uta, utipele, come and meet Gabia Mulot like yesterday. Had to connect dialogue with all of the lagilo, our itia, Bulu breakfast corro, book like you say. Our breakfast as is Henneke Connect. Ooh, a palakul cats and moil for a liquid as we go on a pipe. Robop Nalgok, my canaka kind of kayasu, boost to get a sugar gulo. Piki Econakoro, bread to be as much as Tawara on Hikilom, Ama Hiki Pele, butter to direct Tawad Dinidu, Nohole, butter to Zolizaze, Okoman Dufale, Logai Pele, Moin direct bread con corum goe pladim. Aro Jitia Bikiku Kabamanaza and a game on Dupis bread or report, Tim di Pele cow, Aro petu Titia Imanta heavy on a lage. Aria reporter my dim duta, hangi loisu. A gute dim to as if Heli gold, Kelenazano, video couple hole, Mohodako and her Mumane, Kibana. কিবা লাঠা লাগে ইনে ইমান ধুনিয়াকে উলে এটা গুটি ডিমটোয়ে ফেলি গল আৰু ইয়াৰ ওপৰত মই অকমান পেৰি পেৰি মাছালা লৈছো নিমখ মই নিদিও মই মানে এগত নিমখ নহুৱাকে খাই বেছি ভাল পাও আৰু এনেকে নরমালি মই এনেকে খাও কিন্তু মই আজি ব্ৰেড দুটা স্যান্ডউইচৰ নিচিনাকে কৰি ললো কাৰণ ডিমটো ফেলি গল যে তাৰ পিছত ইয়া মোৰ ব্ৰেকফাষ্ট ৰেডি আৰু এক পিচ ব্ৰেড মই জাস্ট এই ডিমখিনি যে তাৱাখনত ফেলি গৈছিল তাৰ ওপৰত লগাই ললো বুলু মিঠি খুৱাম আৰু লগত গ্ৰীন টি মানে আজি মিঠি একুয়ে খোৱা নাই ভাবিলো অকমান দিলে কিজানি খায়ে ইনি বাৰু তাৰ হাতিটো এবোৰ একো নাখায় অৰ হাতৰ খানা বেলেগ বইল চিকেন খায় কিন্তু একো নখোৱাতকে বোলো ব্ৰাউন ব্ৰেড ডিমৰ গোন্ধ পালে খাবও পাৰে আৰু আমি কিবা এটা খোৱা দেখিলে তাহাঁতক অকমান লোভ লাগে কিন্তু পিছত মাটি থাকিলে একোৱে নাখালে আৰু ইয়া ডাইৰেক্ট ইভিনিংহে ভিডিঅ' কৰিছোঁ কাৰণ দিনটো তাই গা বেয়া মই ৰখি থাকোঁতে গ'ল আৰু এফালে এতিয়া যাবলৈ ওলাইছোঁ তাৰ আগতে মই জটখিনি ভাঙি লৈছোঁ মোৰ চুলিত বহুত বেছি জট লাগে মানে মই আচৰি উঠোঁহে অলপ দেৰি পিছত জট লাগে আৰু ভাবিলোঁ ওলোৱাৰ আগতে মই চুলিখিনি ছেট কৰি লওঁ তাৰ কাৰণে মই এয়া আগাৰৰ হেয়াৰ ড্ৰায়াৰ ভলিউমাইজাৰটো এদি অলপ দেৰি ছেট কৰি লওঁ আপোনালোকক মই সদায় দেখাওঁৱে তেতিয়া মানে মোৰ চুলিখিনি ছফ্ট হৈ যায় নহ'লে ইমান বেছি ফিজি হৈ থাকে নহয় আৰু আগৰ এইখিনি অকণ ভাজো কৰিব পাৰি আৰু যেনেকৈ মন যায় তেনেকৈ ষ্টাইল কৰিব পাৰি একা বেকা হৈ থকাতকৈ মই নিজৰ মতে অকণমান ষ্টাইল কৰি লওঁ ওলোৱাৰ পিছত আৰু এয়া কৰাৰ পিছতহে মই একেবাৰে মেকআপ কৰিমগৈ ভাবিলোঁ ব্লাউজটো পিন্ধাৰ আগতে এই কামখিনি কৰি লওঁ তেতিয়া আজৰি হৈ থাকে আৰু এয়া দেখিছিলে ইমান ধুনীয়াকৈ ছেট হৈ গ'ল আৰু বিশেষকৈ মই পিছৰখিনি নকৰোঁ কাৰণ মই ক্লিপ মাৰিমেই বেক চাইডে এইটো আগাৰৰ হেয়াৰ ড্ৰায়াৰ ভলিউম আছে মই লিংক দি দিম তাতে লৈ কিনি ল'ব পাৰিব দৰকাৰ হ'লে আপোনালোকে ভাবিছে চাগে ইমান ওলাই ক'ত যাওঁ ব্যাস্ত আছে নেকি একো তেনেকুৱা প্ৰগ্ৰেম নাই মই যাওঁ যিহেতু দিৱালী পালেহি বেছিদিন নাই সেইকাৰণে বোলো অলপ ঘৰৰ বজাৰ কৰোঁ আৰু ঘৰ চবকে ছাৰপ্ৰাইজ কৰি দিওঁ সেইকাৰণে ঘৰৰ বজাৰ কৰিবলৈ যাওঁ আৰু কি কি বজাৰ কৰিম আপোনালোকক দেখাই আছোঁ ৰ'ব আমি আহিছোঁ এতিয়া ঘৰৰ বজাৰ কৰিবলৈ অথৰ্ব আৰু মই বোলো অলপ মাক ছাৰপ্ৰাইজ দিওঁ আৰু শাৰী পিন্ধি আহিছোঁ সেইটো কাৰণে কাৰণ অকণমান দিৱালী দিৱালী ভাইবছটো আহিবৰ কাৰণে বোলো শাৰী পিন্ধি আহোঁ এয়া মই আহিছোঁ কৰ্ণানী ষ্টীল চেণ্টাৰ যোনখন আছে যোৰহাট 80 ৰোড ঠাকুৰবাৰী সন্মুখতে আৰু ইয়াত ঘৰৰ সকলো ধৰণৰ বস্তুৱে পোৱা যায় কিটচেনৰ বস্তু মানে ওৱান টু অল চব কিটচেনৰ বস্তু গোঁসাই ঘৰৰ বস্তু পাই যাব আৰু মই ভাবিলোঁ যিহেতু দিৱালী প্ৰেচাৰ কুকাৰ এটা লওঁ আৰু মেক্সিমাম বস্তুতে বহুত ধুনীয়া ধুনীয়া অফাৰ আছে গতিকে আহিব দেই
ইয়াত থকা অফাৰটো বুজি পালেনে? নতুন যদি হকিংছৰ প্ৰেছাৰ কুকাৰ কিনিব বিচাৰিছে তেনেহ'লে পুৰণা ঘৰ থকা এটা লৈ আহক আৰু এক্সচেঞ্জত বহুত কমতে পাই যাব। লগতে হকিংছৰ বেলেগ বেলেগ কুকৱেৰ আৰু মিক্সিও পাব এক্সচেঞ্জত, আৰু বহুত কিটচেনৰ বস্তুত আপোনালোকে বিভিন্ন অফাৰ পাব। সকলোবোৰ কিটচেনৰ বস্তুৱে আছে, দেখিছেনে? গ্লাছ, বাটি, টাৱা, কেৰাহী, প্লেট, চব আছে, যি লাগে তাকেই পাব। অকল কিটচেনৰ বস্তুৱেই নহয়, আপোনালোকে গোঁসাই ঘৰত লগা সকলোবোৰ বস্তু পাব। আৰু ইমান ট্ৰেণ্ডি ট্ৰেণ্ডি ধুনীয়া ধুনীয়া বস্তু আছে, আৰু কাপবোৰ বিভিন্ন ধৰণৰ আছে। মই মানে দেখি কোনটো লওঁ কোনটো নলওঁ হৈ গ'লোঁগৈ, মানে সকলো ঘৰৰ বস্তুলৈ মনত পৰিছে যে গোটেই ঘৰখনে মানে কিটচেনটোৱে বদলাই পেলাম। এই ধনতেৰাছ আৰু দিৱালীত আপোনালোকেও কিটচেনৰ বস্তু আৰু গোঁসাই ঘৰৰ বস্তু কিনক, আৰু লগতে ঘৰলৈ সম্পত্তি আৰু সমৃদ্ধি বঢ়াওক, আৰু বহুত অফাৰ মূল্যত পাব সকলোবোৰ বস্তু। আৰু মই আপোনালোকক ডেছক্ৰিপশ্যনত তেওঁলোকৰ নম্বৰটো দি দিম, বিশেষ জানিবৰ কাৰণে তাত কণ্টেক্ট কৰি ল'ব। ডিনাৰ কি খাবি? মেগী বনাওঁ নি? বৰষুণ আজি খাব, আজি মানে মই কাইলৈ পৰা যে কৰিম বুলি কৈ থৈছো, সেইকাৰণে আজি লাষ্ট খাই লওঁ, তাতে বৰষুণ দি আছে। চিকেন মেগী বনাওঁ? কিমান আছে? ব্লেংকেট লৈ শুই আছে। তুমি কি খাবা? ফুড চুড লগাই বাইদেউ চাওঁ, এই লক্ষী পূজা ফুড যোৱাই নাই দে। তুমি মাম নেখালা নহয়, মেগী খাবা নেকি? নোৱাৰা নহয় তুমি খাব। ইয়াত চিকেন মেগী মই অকণমান কোৰিয়ান ষ্টাইলত বনাইছিলোঁ আৰু ইনষ্টাৰ কাৰণে ভিডিঅ' কৰিছিলোঁ, সেইটো কাৰণে অকণমান ইয়াতো লগাই দিছোঁ। আৰু এয়াই ডিনাৰ মা আৰু মোৰ। ফগ লাগিব নি? আগতে অকণমান হেৰি খাই লৈছোঁ।